আজি এয়া কি খান্দিছে আপোনালোকে দেখিছেনে বাৰু চিনি পাৰি ধৰিব পাৰিছেনে বাৰু মই অকণমান ওচৰৰ পৰা দেখুৱাই দিওঁ ধৰিব পাৰিছেনে বাৰু কি হয় আমাৰ উজনি অসমত কাঠ আলু বুলি কওঁ আমি আৰু ইয়াত নামনি অসমত গছ আলু বুলি কয় আৰু কোনোবা কি বুলি কয় নাজানো বাৰু মাঘৰ বিহুৰ আগে আগে এনেকৈ খান্দা হয় বছৰিও ঘৰতে এনেকৈ খাবৰ জোখা হৈ যায় আৰু অকণমানি এটা আলু পুতি থৈ দিলে ঘৰতে খাব জোখা হৈ যায় বহুত বেছি ঠায়ো নালাগে এডাল গছৰ ওপৰতে উঠাই দিলে পাণৰ নিচিনাকৈ হৈ থাকে আমি অৱশ্যে এবাৰ খাই পেলাই অকণমান পেলাই দিছিলোঁ তাৰ পৰা হ'ল দুই তিনি কেজিমানৰ হৈছিল নেকি বহুত ডাঙৰ হৈছিলোঁ আঠ ন কিলোমান ওলাইছিলে প্ৰথমবাৰ সৰু টুকুৰা এটা খাই পেলাই আমি পেলাই দিছিলোঁ তাৰ পৰা হৈছিলে তাৰপাছত এতিয়া বহুত কেইডাল গছ হ'ল আৰু চাগে কোনফালে কি ওলাই নাজানো আৰু দলৈ আছে নেকি আছে অলপমান চলহী নাই